Hello everyone, welcome back to my channel. মই Junmani মোৰ channel Junmani's World or অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালো। মই আজি অকনমান উলাই যাম। হেহে ভাবিলো আপোনালোকক দেখুৱাও মইনো কলৈ যাও। বিনা কাৰণত মই উলাই নাযাও বাৰু। কিবা এটা ইম্পৰ্টেন্ট কাম উলাইছে নগলে নহয়। হেহে যাবলৈ উলাইছো। কলৈনো যাম কিয়নো যাব লগা হল এই গুটিখিনি জানিবৰ বাবে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকক। বলক তেন্তে পলম নকৰাকে আজিৰ ভিডিওটো ষ্টাৰ্ট কৰো। এয়া মই বেগ ছাতি মাস্ক স্যানিটাইজাৰ এই সকলোবিলাক লৈ লৈছো কিয়নো আজি মই জলৈ গৈ আছো তাত লাইন পাতিব লগা হ'ব পাৰে ৰ'দত গতিকে সকলো যোগাৰ লৈ পেলে মই আজি গৈ আছো আজি মই ডাবল মাস্ক পিন্ধি পেলে উলাই যাম কিয়নো তাত পাব্লিক গ্যাদাৰিং হ'বও পাৰে গতিকে ফাৰ্স্ট মাস্ক পিন্ধিলো আৰু তাৰ ওপৰত আৰু এখন মাস্ক এনেকৈ পিন্ধি লৈছো আৰু ডাবল মাস্ক পিন্ধি পেলে মই এতিয়া উলাই যাম আপোনালোকে চাই থাকক মই কলৈনো গৈ আছো বহুত দিনৰ মূৰত আজি বাইকখনত উলাই যাম গাড়ী নিনো আজি তো বাইকত কলৈনো গৈ আছো আপোনালোকে ভিডিওটো চাই থাককচোন বাৰু অলপ পিছতে গম পাব तेरे वास्ते मेरा इश्क सूफियाना मेरा इश्क सूफियाना मेरा इश्क सूफियाना तेरे वास्ते मेरा इश्क सूफियाना मेरा इश्क सूफियाना मेरा इश्क सूफियाना न जाने आस पास है खुदा ভাল লাগে হাতে তো হাত ধরে ভাবনা তু রাস দিন রাত ধরে এলো মেলো মন থাকে কি করে খেয়াল রাখে কেন আমি এক তো করে তোকে চাই ঘুরে পারে যা গোলাপে রঙা রঙা কলি মেলে জেৰক্সৰ দোকান এখনত সোমাব লগা হ'ল কেইখনমান কাগজ প্ৰিন্ট আউট উলিয়াব লগা আছিলে আৰু জেৰক্সও কৰিব লগা আছিলে এইখিনি কাম কৰাৰ পিছতে আমি আকৌ আগুৱাই যাম আমাৰ যেটো কামৰ কাৰণে মই উলাই আহিছো আজি আমি আহি পাই গলো এয়া চাওক আপোনালোকে এইখন হৈছে নগাঁও ডিস্ট্ৰিক্টৰ আইএস অফিস হয় ইয়াতে মই এটা কামত আহিছো আৰু কামটো হৈছে হায়াৰ সেকেন্ডাৰী সাবজেক্ট টিচাৰৰ যেটো টেট পৰীক্ষা হৈছিলে জানুৱাৰী মাহত সেই পৰীক্ষাটোত মই পাস কৰিছো আৰু তাৰে পাস সাৰ্টিফিকেটখন আজি দিব ইয়াতে সেই কাৰণে মই নিবলৈ আহিছো আৰু মনটো খুবেই ভাল লাগি আছে মোৰ সাৰ্টিফিকেটখনটো আজি পাই যাম তেনেকৈ এপইন্টমেন্ট লেটাৰখনো পাই গলে সাবজেক্ট টিচাৰ হ'ব পাৰিলে ভাল লাগিব এয়া চাওক লাইন বেছি দীঘল নহয় মই ভাবিছিলো বহুত দীঘল লাইন হ'ব কাৰণ হাই স্কুল টেট পাস কৰা সময়ত সাৰ্টিফিকেট নিবলৈ যাওঁতে দিনটো লাইন পাতিব লগা হৈছিলে কিন্তু এই হায়াৰ সেকেন্ডাৰী সাবজেক্ট টিচাৰৰ টেটটোত বেছি ক্যান্ডিডেট পাস কৰা নাই গতিকে বহুত কম ক্যান্ডিডেটহে আহিছে সাৰ্টিফিকেট নিবলৈ গতিকে খুব কম সময়ৰ ভিতৰতে আমি ডিসটেন্স মেইনটেইন কৰি ধুনিয়াকে সাৰ্টিফিকেট কেখন ল'ব পাৰিলো আইএস অফিচৰ পৰা এই কামটোৰ কাৰণে মই আজি উলাই আহিব লগা হৈছে আপোনালোকে আশীৰ্বাদ কৰিব যাতে সাবজেক্ট টিচাৰৰ জবটো মই পাওঁ আৰু আমি এতিয়া পুনৰ উভতিছো ঘৰলে বুলি तेरे वास्ते मेरा इश्क सूफियाना मेरा इश्क सूफियाना मेरा इश्क सूफियाना तेरे वास्ते मेरा इश्क सूफियाना मेरा इश्क सूफियाना मेरा इश्क सूफियाना तू न जाने आस पास है खुदा खाथियाव
গৈ থাকোঁতে হঠাৎ মোৰ হাজবেণ্ডে ক'লে তেওঁৰ বোলে মাংস খাবলৈ মন গৈছে সেইকাৰণে আমি চিকেন কিনিবলৈ সোমালোঁ ইয়াত আজি মই কেনেকৈ চিকেনটো বনাম তাৰ ৰেচিপিটো মই দিম আপোনালোকক ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব খুব হাইজেনিক হয় চাওক সৌ গ্লাছৰ ভিতৰতহে মাংস কাটি আছে আমাৰ প্ৰায় সেইকাৰণে এইখন দোকানৰ পৰাই মাংস নিয়া হয় মাংস কিনিছোঁ যেতিয়া জলকীয়াও লাগিব ঘৰত জলকীয়া শেষ হৈছে সেইকাৰণে পাচলিৰ দোকান এখনত সোমালোঁ জলকীয়া কিনিবলৈ বুলি আৰু জলকীয়া কিনি থাকোঁতেই মই আৰু এটা বস্তু দেখা পালোঁ পদুনা শাক দেখা পালোঁ এয়া চাওক ইমান সৰু সৰু মুঠিতে 15 টকা বুলি কৈছে কিন্তু 10 টকা দি পেলাই এক মুঠি লৈ ল'লোঁ Hipare ehja gulape ronga ronga koli mele মই ঘৰত আহি পালোঁ এতিয়া ধুনীয়াকৈ ফ্ৰেছ হৈ কাপোৰ কানি খলাই বজাৰৰ পৰা অনা বস্তুখিনিও ঠিক ঠাক কৰিব লাগিব তাৰপিছত ৰন্ধা বঢ়া কাম আছেই লাঞ্চ ৰেডি কৰিব লাগিব খাব লাগিব তাৰপিছত ৰেষ্ট ল'ব লাগিব তো আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে প্ৰথমবাৰৰ বাবে যদিহে মোৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু অল কৰি দিব যাতে মই দিয়া নতুন ভিডিঅ'সমূহ আপোনালোকে চাবলৈ পাই থাকে গা ধুই ফ্ৰেছ হৈ বজাৰৰ পৰা অনা বস্তুখিনি ঠিক ঠাক কৰিছোঁ মই এতিয়া আৰু মাংস বনাব লৈছোঁ মই মাংসৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এয়া জালুক জলকীয়া নহৰু আদা বিলাহী পিঁয়াজ এই গোটেইবোৰ যোগাৰ কৰি লৈছোঁ মই মাংসটো বনাবৰ কাৰণে আপোনালোকে চাই থাকক মই কেনেকৈ বনাওঁ এয়া বিলাহী কাটি লৈছোঁ মই আৰু অন্যফালে মই পিঁয়াজ কাটি লৈছোঁ গোল গোলকৈ জলকীয়া ফালি থৈছোঁ আৰু আদা নহৰু পিচি থৈছোঁ এয়া হৈছে কৰ্ণফ্ল'ৰ দি মই চিলি চিকেন বনাম আজি চবেই হয়তো বনাব জানে কিন্তু মইনো কেনেকৈ বনাওঁ তাকে দেখুৱাম মই আজি এই আদা নহৰু পেষ্টখিনি মই কৰ্ণফ্ল'ৰত দি দিছোঁ আৰু মছলাখিনিও এটা এটাকৈ মই দি যাম ইয়াতে কেপচিকাম থকা হ'লে আৰু ভাল আছিল একচুৱেলি মই চিলি চিকেন বনাম বুলি ভবা নাছিলোঁ সেইকাৰণে কেপচিকাম নানিলোঁ বজাৰত সোমাই পেলেও কিন্তু ঘৰত অহাৰ পিছত প্ৰতিদেৱে ডিমাণ্ড কৰিছে বোলে চিলি চিকেনহে খায় তো উপায় নাই আৰু পানী অকণ দি ধুনীয়াকৈ এই পেষ্টটো বনাই ল'ম মই মাংসখিনি ধুই লৈছোঁ এতিয়া এই মাংসখিনি এই মিশ্ৰণটোত দি পেলাই ধুনীয়াকৈ এটা মেৰিনেট কৰি অলপ সময় ফ্ৰিজত থৈ দিম এয়া ধুনীয়াকৈ ৰেডি কৰিলোঁ আলু এটাও কাটি দিছোঁ মই আলুটোও ভাল লাগে এনেকৈ কৰ্ণফ্ল'ৰ দি ফ্ৰাই কৰি খাবলৈ এয়া ঢাকি পেলাই মই অলপ সময় ফ্ৰিজত থৈ দিম এফালে তেল গৰম কৰি দিছোঁ মই কেৰাহী উঠাই পেলাই আৰু বেছি সময় ৰখা নাই ফ্ৰিজত মই অলপ সময় ৰাখি উলিয়াই দিছোঁ পাৰিলে আধা ঘণ্টাতকৈ বেছি ৰাখিব লাগে আচলতে কিন্তু মোৰ টাইম কম আছে সেইকাৰণে মই ৰখা নাই এয়া ডিপ ফ্ৰাই কৰি দিছোঁ মই লেয়াৰটো অলপ ডাঠ হ'লে মোৰ হাজবেণ্ডে খাই ভাল পায় সেইকাৰণে কৰ্ণফ্ল'ৰ অলপ বেছিকৈ দিছোঁ মই এয়া চাওক ধুনীয়া লেয়াৰ হৈছে চিকেনখিনিত আৰু এনেকৈয়ে মই গোটেইখিনি চিকেন ফ্ৰাই কৰি হটকেছটোত থৈ দিছোঁ এতিয়া মই এইখিনি আকৌ ধুনীয়াকৈ এটা গ্ৰেভি টাইপৰ চিলি চিকেন বনাম আপোনালোকে চাই থাকক মই কেনেকৈ কি দিছোঁ এয়া পিঁয়াজ কাটি দি দিছোঁ মই পিঁয়াজ আৰু জলকীয়াখিনি ধুনীয়াকৈ ভাজি লৈ আদা নহৰু পেষ্টখিনি মই এতিয়া ইয়াতে দি দিম এইখিনি অলপ ৰঙচুৱা পৰাকৈ ধুনীয়াকৈ ভাজি ল'ম মই এতিয়া অলপ হালধি দি দিছোঁ এয়া আৰু মছলাখিনিও অলপ অলপকৈ এতিয়া দি দিম মই ইয়াতে এতিয়া বিলাহীখিনি দি দিছোঁ কাটি থোৱা বিলাহীখিনি আৰু এইখিনি ধুনীয়াকৈ সিজালৈকে মই অলপ সময় ঢাকি থৈ দিছোঁ তাৰপিছত ভাজি থোৱা যিখিনি মাংস আছে সেইখিনি মই ইয়াতে এতিয়া দি দিম ধুনীয়াকৈ লৰাই পেলাই অলপ সময় মই ঢাকি থৈ দিম এয়া এতিয়া এটা বাটিত টমেটো চচ লৈছোঁ আৰু এটা বাটিত চয়া চচ লৈছোঁ অলপমান পানী দি পেলাই দুইটাই মই মিলাই ল'ম ধুনীয়াকৈ এইখিনি মই সেই মাংসখিনি দি দিম প্ৰায় সিজা গৈছে আৰু মাংসখিনি অলৰেডি যিহেতু ফ্ৰাই কৰাই আছে মই এতিয়া ইয়াতে এই টমেটো চচখিনি দি দিছোঁ ধুনীয়াকৈ অলপ সময় লৰাই থকাৰ পিছত
আকৌ ইয়াতে মই এতিয়া সয়া সসখিনিও দি দিম নিমখ অকণ দি দিছোঁ থাকি গৈছিলে নিমখ দিবৰ কাৰণে সেইকাৰণে অলপ দি দিছোঁ আপোনালোকে পাৰিলে প্ৰথমতেই দিব আৰু এয়া সয়া সসখিনিও মই দি দিছোঁ মাংসখিনি মই দুটা আইটেম বনাম অকণমান ড্ৰাই ফ্ৰাই হিচাপে থৈ দিম এনেকৈ ধুনীয়াকৈ চিলি চিকেন আৰু অলপমান গ্ৰেভি টাইপত বনাম যেহেতু ভাতৰ সৈতে খাব লাগিব গতিকে অলপ গ্ৰেভি লাগিব এয়া চাওক এইখিনি ড্ৰাই ফ্ৰাই হিচাপে চিলি চিকেন মই থৈ দিছোঁ আৰু এইখিনি মই এতিয়া গ্ৰেভি বনাম ইয়াতে অলপ পানী দি দিম মই এতিয়া পানীখিনি দি পেলাই অলপ শুকুৱাই থুপথুপীয়াকৈ ৰাখি দিম এয়া ইয়াতে কাটি থোৱা পিঁয়াজ আৰু অলপ আছিলে ৰিংকৈ কাটা গোল গোলকৈ সেইখিনিও দি দিছোঁ মই আৰু এইখিনি উতলাই পেলাই পানীখিনি শুকুৱালৈকে ৱেইট কৰিম এয়া প্ৰায় হৈ গৈছে মোৰ মাংসৰ তৰকাৰীখিনি মই এতিয়া এইখিনি উলিয়াই হটকেছত উলিয়াই দিছোঁ চাওক কি ধুনীয়া হৈছে চিলি চিকেন গ্ৰেভি এইটো আৰু এইটো হৈছে ড্ৰাই ফ্ৰাই এতিয়া মই আপোনালোকক দেখুৱাম পদুনাৰ চাটনি বনাম কেঁচা আমৰ সৈতে যেহেতু খুব গৰম পৰিছে গতিকে অকণমান টেঙা খাবলৈ মন যায় তাতে মাংসৰ লগত এয়া পদিনাখিনি মই ধুই লৈছোঁ পাতখিনি এয়া চাওকচোন কিমান পেলনি গৈছে অকণমান পাত ওলাওঁতে ইমানখিনি পেলনি গৈছে আৰু এইখিনি মই থৈ দিম গোটেইখিনি নালাগে এবাৰতে আৰু এই মিক্সাৰ গ্ৰাইণ্ডাৰত মই আমটো দি দিম এতিয়া পদিনাখিনিৰ সৈতে আৰু জলকীয়া দুটাও দি দিম এয়া দুটা পুদিনাখিনিত মই জলকীয়া আৰু আমখিনি দি দিছোঁ কিন্তু টেঙা নহ'ব যেন লাগিছে যিহেতু আম কমি গৈছে সেয়েহে মই তেতেলী অকণ দিম এয়া তেতেলী মই এনেকৈ ৰাখি থওঁ চিচাৰ বটলত অকণমান তেতেলী দি দিম টেঙা অলপ বেছি হ'লে গৰমত খাই ভাল লাগিব এয়া চাওক তেতেলীও দি দিছোঁ মই এতিয়া এইখিনি ধুনীয়াকৈ পিচি ল'ম মই নিমখ অকণমান দি পানী অকণমান দি পেলাই মই পিচি ল'ম এয়া চাওক খুব ধুনীয়া এটা পেষ্ট হৈছে এটা ধুনীয়া চাটনি হয় এইটো গৰমত খাওঁ আমি আপোনালোকেও খাই চাগে নিশ্চয় মোৰ লাঞ্চ ৰেডি হৈ গৈছে এয়া চাওক চিকেন ড্ৰাই ফ্ৰাই এইটো চিলি চিকেন ড্ৰাই ফ্ৰাই আৰু এফালে আছে চিলি চিকেন গ্ৰেভি এইকেইটাই বনাইছোঁ মই আৰু পুদিনা চাটনিটো আছে লগতে তো লাঞ্চ কৰিম আমি এতিয়া লাঞ্চৰ কাৰণে এইখিনিয়ে বনাইছোঁ মই আজি প্লেন ৰাইচেই বনাইছোঁ মই পোলাও বনোৱা নাই যিহেতু অলপ ভাগৰো লাগিছে আৰু বহুত গৰমো পৰিছে দিনত প্লেন ৰাইচেই খাম আমি এতিয়া মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত ধন্যবাদ থাকিল আপোনালোকলৈ আৰু মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ আপোনালোকে এনেকেই চাই থাকিব বুলি মই আশা কৰিলোঁ